নমস্কার এই বিশেষ সম্প্রচাৰ মাজুলে আপোনালোকক স্বাগত মই প্ৰাঞ্জল বিলাহীৰ পাছত এবাৰ পিয়াজ বিলাহীৰ মূল্যবৃদ্ধিয়ে আকাশ চুইছিল গৈ তাৰ পাছত হাহাকাৰ কৰিছিল জনতাই বিলাহীক লৈ বিভিন্ন ৰিলস বিভিন্ন শর্টস উলিয়াইছিল সমালোচনা কৰিছিল চৰকাৰক শেহতীয়াকৈ বিলাহীৰ মূল্য কিছু নিয়ন্ত্ৰণ হবলৈ চেষ্টা কৰিছিলহে এতিয়া পিয়াজৰ আকাশ লঙি মূল্যবৃদ্ধি এতিয়া আপুনি পিয়াজ কম দামত নাপায় আৰু পিয়াজৰ মালা পিন্ধিবলৈ একাংশ লোক এতিয়া সাজু হ'ল কাৰণ পিয়াজৰ দাম বৃদ্ধি হলে পিয়াজৰ মালা পিন্ধি পিন্ধি প্ৰতিবাদ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হয় এইখন দেশত আকৌ সেই অৱস্থাৰ সূত্ৰপাত হবলৈ গৈ আছে কাৰণ পিয়াজৰ মূল্য এতিয়া বৃদ্ধি পাইছে পাইকাৰী বজাৰত পিয়াজ যদি কিনিবলৈ যায় তেনেহলে সেই মূল্য 48% লৈকে বৃদ্ধি পোৱাৰ খবৰ আমালৈ আহিছে যদি আমি নাসিকৰ লাচলগাঁৱৰ কথা কওঁ যি লাচলগাঁও সৰ্ববৃহৎ পাইকাৰী বজাৰ হিচাপে সমগ্ৰ দেশতেই খ্যাত সেই লাচলগাঁৱত এতিয়া 48% পৰ্যন্ত পিয়াজৰ দাম বৃদ্ধি পাইছে আপুনি শুনি আচৰিত হ'ব যে বিগত সপ্তাহত যি পিয়াজৰ প্ৰতি কুইণ্টলৰ মূল্য 1550 টকা আছিল আৰু সেই পিয়াজৰ এতিয়া লাচলগাঁৱতে প্ৰতি কুইণ্টলৰ মূল্য হৈছেগৈ 2300 টকা অৰ্থাৎ 2300 টকা বিগত বৰ্ষৰ ডিচেম্বৰত 2310 টকা আছিল সৰ্বোচ্চ পিয়াজৰ দাম প্ৰতি কুইণ্টলত আৰু এতিয়া এই বছৰৰ 2023ৰ আগষ্ট মাহত সৰ্বোচ্চ সীমা চুইছেগৈ 2300 কিছুদিন পূৰ্বে যি মূল্য আছিল সেই মূল্যবৃদ্ধি এতিয়া আকাশলংঘী হাৰত হোৱা দেখিবলৈ পোৱা গৈছে যি মূল্যবৃদ্ধি এতিয়া সৰ্বসাধাৰণক আকৌ এবাৰ কোঙা কৰিবলৈ যেন সাজু হৈছে প্ৰতিটো তথ্য আপোনালোকক দিম নাসিকৰ পিয়াজৰ দাম বৃদ্ধি হৈছে কাৰণ কৰ্ণাটক আৰু অন্ধ্ৰপ্ৰদেশত বৰষুণ হৈছে কৰ্ণাটক আৰু অন্ধ্ৰপ্ৰদেশত এবাৰ খেতি কিছু পলম হৈছে একমাত্ৰ বৰষুণৰ বাবে ই অৱশ্যে এটা প্ৰাকৃতিক কাৰণ বৰষুণৰ বাবেই অন্ধ্ৰপ্ৰদেশ আৰু কৰ্ণাটকত পিয়াজৰ খেতিত কিছু বিলম্ব হৈছে প্ৰায় এমাহ পিছুৱাই গৈছে যাৰ ফলত এতিয়া যোগান আৰু চাহিদাৰ প্ৰসংগটো আহিছে কাৰণ যোগান যিমান হৈছে তাতকৈ চাহিদা বেছি আৰু সাধাৰণতে পিয়াজৰ চাহিদা সদায় বেছি থাকে আৰু সেই চাহিদা হঠাৎ বৃদ্ধি এতিয়া পাবলৈ ধৰিব কাৰণ যোগান কমিবলৈ ধৰিছে বহু ৰাজ্যই ভালদৰে যোগান নাপাব যাৰ ফলত পিয়াজৰ দাম এতিয়া আকৌ এবাৰ আকাশলংঘী হ'বলৈ গৈ আছে এই সমগ্র বিষয়টো অত্যন্ত স্পর্শকাতর সর্বসাধারণে যেন আকৌ এবার প্রতিবাদী কার্যসূচী রূপায়ণ করবলৈ বাধ্য হব কারণ আগন্তুক 2024 নির্বাচনও আহি আছে লোকসভা নির্বাচনের পূর্বে আকৌ পিয়াজৰ দাম বৃদ্ধিয়ে সাধারণতে বহুকেইটা রাজনৈতিক দলক বিশেষ সুবর্ণ সুযোগ আনি দিব পাৰে সমান্তৰালভাৱে অসমৰ ক্ষেত্ৰত যদি চাওঁ অসমৰো ইতিমধ্যে পাইকাৰী বজাৰত পিয়াজৰ দাম বৃদ্ধি পাবলৈ ধৰিছে অসমৰ পাইকাৰী বজাৰসমূহ পৰিভ্ৰমণ কৰিলে আপুনিও গম পাব যে এতিয়া পিয়াজ 35-38 টকাত পাৰ কিলো বা প্ৰতি কেজিত আপোনালোকে কিনিব লাগিব বিশেষকৈ দোকানীসকলে আৰু দোকানীসকলে যদি 35-36 টকাত বা 38 টকাত কিনে স্বাভাৱিকতে তেওঁলোকে পিয়াজৰ দাম প্ৰতি কিলোত সাধাৰণ গ্ৰাহকৰ পৰা খুচুৰা বিক্ৰেতাসকলে 40 টকা বা 40 টকাতকৈ বেছি ল'ব মানে গুৱাহাটীতে যদি আমি এতিয়া হিচাপ কৰোঁ তেনেহ'লে আপুনি প্ৰতি কিলো পিয়াজ কিনিবলৈ গ'লে 40 টকা খৰচ কৰিব লাগিব বা তাতকৈ বেছি খৰচ কৰিব লাগিব আৰু সাধাৰণতে পিয়াজৰ মূল্যবৃদ্ধি হ'লেই সৰ্বসাধাৰণে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আৰু এই প্ৰতিক্ৰিয়াবোৰ হয় প্ৰতিবাদৰ ৰূপত আকৌ এবাৰ প্ৰতিবাদী কাৰ্যসূচী হতে গ্ৰহণ কৰিবলৈ বাধ্য হ'ব কাৰণ ইয়াত বৃদ্ধি হোৱা নাই বৃদ্ধি হৈছে নাসিকত বৃদ্ধি হৈছে আন আন ৰাজ্যত আৰু সেই আন আন ৰাজ্যৰ পৰাই পিয়াজ আমি আমদানি কৰিব লগা হয় এতিয়া বাহিৰৰ পৰা যেতিয়া পিয়াজ আহিব বাহিৰতেই যেতিয়া বৰ্ধিত মূল্যত আহিব স্বাভাৱিকতে অসমতো সেই বৰ্ধিত মূল্য আৰু বৰ্ধিত ৰূপত দেখিবলৈ পোৱা যাব অৰ্থাৎ বাহিৰৰ পৰা অনা সামগ্ৰীবোৰ বেছি মূল্যত অনা সামগ্ৰীসমূহ তাতোকৈ অধিক বেছি মূল্যত ইয়াত গ্ৰাহকক বেচিব লাগিব মুঠতে সৰ্বদিশৰ পৰা চাব গ'লে আকৌ এবাৰ জনতাৰ ওপৰত মাধমাৰ কৰিব আমি এই সমগ্ৰ বিষয়টো আপোনালোকৰ বাবে লৈ আনিলোঁ কিন্তু পৰৱৰ্তী সময়ত পিয়াজৰ অধিক দাম বৃদ্ধি পোৱাৰ পূৰ্ণ আশংকা আছে হয়তো 40 টকাৰ পৰা গৈ 50 টকা হ'ব পাৰে তাতোকৈ বেছি হ'ব পাৰে একে আশাৰে আমি কৈ দিব নোৱাৰোঁ কাৰণ আমি পুৰণি দিনলৈ যদি ঘূৰি যাওঁ তেনেহ'লে পিয়াজৰ কিলো 80 টকা হোৱাৰো ৰেকৰ্ড আছে 100 টকা হোৱাৰো ৰেকৰ্ড আছে সেয়েহে এতিয়াও যদি আকৌ পুনৰ এই বৰষুণৰ বাবে প্ৰাকৃতিক অৱস্থাৰ বাবেই পিয়াজৰ যোগানত যিহেতু বিলম্ব হৈছে পিয়াজৰ আমদানিত যিহেতু বিলম্ব হৈছে আকৌ এবাৰ তেনেধৰণৰ মূল্য বৃদ্ধি যেন নহ'ব আমি একে আশাৰে ক'ব নোৱাৰোঁ আৰু ইয়াক আমি নুয়ো কৰিব নোৱাৰোঁ সেয়েহে আমি পৰৱৰ্তী সময়তো লক্ষ্য ৰাখিম পিয়াজৰ মূল্য আৰু কিমান বাঢ়েগৈ আৰু আপুনি কিমান ধন খৰচ কৰি পিয়াজ ক্ৰয় কৰিবলগা অৱস্থাৰ সৃষ্টি হয় প্ৰতিটো খবৰ আমি আমাৰ সন্মানীয় দৰ্শকসকলক জনাই থাকিম নমস্কাৰ